মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, এইটো ক্লাছত আজি আলোচনা কৰিম ক্লাছ নাইনৰ দুটা চলকযুক্ত ৰৈখিক সমীকৰণৰ পিছৰ কিছু অংশ। অৰ্থাৎ ইয়াৰ আগৰ ক্লাছটোত আমি দুটা চলকযুক্ত ৰৈখিক সমীকৰণৰ কিছু অংশ কৰিছোঁ, বাকী থকা কিছু অংশ আজি আমি এইটো ক্লাছত আলোচনা কৰিম। আহা চাওঁ কি কি আজিৰ ক্লাছটোত আছে। দুটা চলকযুক্ত ৰৈখিক সমীকৰণ, এইটো আমাৰ 4.3 দ্বিতীয় খণ্ড। প্ৰথম খণ্ডটোত আমি দুটা চলকযুক্ত ৰৈখিক সমীকৰণ, তাৰে লেখ কিদৰে অংকন কৰিব পাৰি আৰু লেখৰ প্ৰকৃতি অৰ্থাৎ লেখবিলাক কেনেকুৱা ধৰণৰ হয় সেই বিষয়ে আমি আলোচনা কৰিছোঁ, আৰু অনুশীলনীৰ কিছু গণিত আমি সমাধা কৰিছিলোঁ। বাকী ৰৈ যোৱা কিছুমান গণিতৰ বাবে আজি আমি এইটো ক্লাছ আৰম্ভ কৰিছোঁ। প্ৰথমতেই আছে আমাৰ অনুশীলনী 4.3 দুই নম্বৰ গণিত, যাৰ কাৰণে এটা উদাহৰণ আমি কৰিছিলোঁ যে কোনো এটা বিন্দু, ইয়াতে 214 বিন্দু, এই বিন্দুৰে যোৱা দুডাল ৰেখাৰ সমীকৰণ লিখা। তাৰমানে এটা বিন্দুৰ মাজেৰে, এইটো বিন্দু আমাৰ, এই বিন্দুটোৰ মাজেৰে যোৱা সমীকৰণ, সৰল ৰেখাৰ সমীকৰণ লিখিব লাগিব আৰু দুডাল সৰল ৰেখাৰ সমীকৰণ লিখিব লাগিব। আৰু এনেধৰণৰ কিমান সৰল ৰেখা আছে আৰু কিয় সেই কথাটো আমি ইয়াতে চাব লাগিব, যে ইয়াতে আমি এটা বিন্দুৰ মাজেৰে কিমানডাল ৰেখা যাব পাৰে সেইবিলাকৰ ভিতৰত দুটা ৰেখাৰ সমীকৰণ আমি ইয়াতে উলিয়াম। প্ৰথমতেই আমাৰ আছে বিন্দুটো 214। 214ৰ অৰ্থ হ'ল ইয়াতে এক্সৰ মান টু দিয়া আছে আৰু ৱাইৰ মান দিয়া আছে আমাৰ 14। এতিয়া আমি জানো যে সমীকৰণ এটা যদি আমি লিখিব লাগে দুটা চলকযুক্ত, তেতিয়াহ'লে আমি দুটা চলক প্ৰথমতে লাগিব। আমি ইয়াতে চলক দুটা এক্স আৰু ৱাই বুলি ধৰিলোঁ। এতিয়া এক্স আৰু ৱাইৰ মাজত আমি সম্পৰ্ক লিখিব লাগে। সহজভাৱে যদি কওঁ, আমি এটা এক্সৰ মান আৰু এটা ৱাইৰ মান দিয়া আছে, আমি সমীকৰণটো লিখাৰ কাৰণে কি কৰিম, প্ৰথমতে চলক দুটাক আমি একবাৰ ধৰা হ'ল প্লাছ কৰিলোঁ। একবাৰ যদি আমি চলক দুইটাক মাইনাছ কৰোঁ, এক্স মাইনাছ ৱাই, আৰু প্লাছ বা মাইনাছ কৰাৰ পিছত এই মান দুটা যি যি হ'ব আমাৰ, সেই মান দুটা ইকুৱেল টু দি আমি সমান সমান চিহ্ন দি লিখি দিলেই আমি সমীকৰণ পাই যাম। যেনে ইয়াতে 2 + 14 = 16, তাৰমানে এক্স প্লাছ ৱাই ইকুৱেল টু 16, এইটো এটা সমীকৰণ হৈ যাব আমাৰ। আৰু এক্স মাইনাছ ৱাই, এক্সৰ মান হৈছে আমাৰ 2 আৰু মাইনাছ ৱাইৰ কাৰণে হৈছে আমাৰ 14, 2 - 14 মানে -12। এনেকৈ আমি দুটা সমীকৰণ খুব সহজতেই পাই গ'লোঁ। যদি আমি আৰু বেলেগ যদি সমীকৰণ লিখিব খোজোঁ, কোনোবা এটাৰ লগত আমি এটা সংখ্যা পূৰণ কৰি দিলোঁ, ধৰা হ'ল 2x - y, এতিয়া ইয়াৰ মানটো কিমান হ'ব, নিশ্চয় ইয়াতে 12 নহ'ব তেতিয়া, কাৰণ এক্স আৰু ৱাইৰ মান আমাৰ যি দিয়া আছে ইয়াতে বহুৱাব লাগিব। এনেকৈ যিমান ইচ্ছা আমি সিমান সমীকৰণ লিখিব পাৰোঁ। আৰু সেইকাৰণে পিছত কৈছে এনেধৰণৰ আৰু কিমান ৰেখা আছে, এনেধৰণৰ অসংখ্য ৰেখা আমি পাম। আৰু কিয়, কাৰণ এইটো এটা বিন্দু, 214টো এটা বিন্দু, এটা বিন্দুৰ মাজেৰে আমি জানো যিমান ইচ্ছা সিমান সৰল ৰেখা আমি অংকন কৰিব পাৰি, দুটা নহয় দুটাতকৈ অসংখ্য সৰল ৰেখা আমি অংকন কৰিব পাৰি। আৰু প্ৰতিটোৰেই সমীকৰণ বেলেগ বেলেগ হ'ব, কিন্তু প্ৰতিটোৱে যিহেতু এটা বিন্দুৰ মাজেৰে যাব, গতিকে এই 214 বিন্দুটো যদি সেই বিন্দুটো হয়, সেই বিন্দুটোৰ মাজেৰে যোৱা ৰেখা এইবিলাক হ'ব। তেতিয়া আমি সমাধানটো কৰোঁ, ইয়াতে আছিল আমাৰ
214 মানে x এর মান আমি 2 ললু আর y এর মান 14 ললু আর ইয়াতর মাঝত এটা সম্পর্ক আমি লিখিম জেনে x + y = 16 এটো এটা সমীকরণ হৈ গল আমাৰ x - y = -12 আন এটা সমীকরণ হৈ গল যদি তোমালোকে ইচ্ছা করা এই দুটার বাহিরে আৰু বেলেগ সমীকরণ লিখিব পারিবা এনেকুৱা ধৰণৰ সমীকৰণ অসংখ্য আছে কাৰণ হল যে এটা বিন্দুৰ মাজৰে আমি অসংখ্য ৰেখা টানিব পাৰি এটো হৈ গ'ল আমাৰ এতিয়া আৰু এটা গণিত লৈছো যদি 3,4 এই বিন্দুটো এই যেটো সমীকৰণ আছে দুটা চলকযুক্ত ৰৈখিক সমীকৰণ এই সমীকৰণৰ লেগডালৰ ওপৰত বিন্দুটো আছে তেতিয়ালে এ এর মানটো উলিয়াব লাগে ইয়াতে এ এটা দিয়া আছে আমাৰ এই এ এর মানটো উলিয়াব লাগে তাহলে এই বিন্দুটো লেগডালৰ ওপৰত থকাৰ অৰ্থ হৈছে বিন্দুটোৱে সমীকৰণটো সমাধা কৰে বা সিদ্ধ কৰে গতিকে আমি যেহেতু 3,4 বিন্দুটো সমীকৰণটোৰ লেগডালৰ ওপৰত আছে গতিকে 3,4 বিন্দুটোৱে সমীকৰণটো সিদ্ধ কৰে অৰ্থাৎ যদি আমি x আৰু y ৰ মান যদি বহুৱাই দিও তাহলে x ৰ মান আমি 3 বহুৱাম আৰু y ৰ মান যদি আমি 4 বহুৱাই দিও আৰু যদি আমি হিসাব কৰো তেতিয়া হলে আমাৰ এই যেটো a আছে আমাৰ এই a ৰ মানটো আমি পাই যাম ইয়াতে বহুৱাই দিলো মান কেইটা হিসাব কৰো আমি এইফালে হল আমাৰ 3a আৰু এইফালে 12 আৰু এইটো 7 টো এইফালে মাইনাস কৰি দিলে 12 মাইনাস 7 তেতিয়া হলে এইটো 12 মাইনাস 7 অত 5 আৰু এইফালে 3 টো দি আমি হৰণ কৰি দিলো এ এর মানটো আমি পাই গলো 5/3 তাৰ পিছত আমাৰ আৰু এটা গণিত ললো এখন মহানগৰত টেক্সি ভাড়া এনেকুৱা ধৰণৰ টেক্সি ভাড়া কেনেকুৱা যে প্ৰথম কিলোমিটাৰৰ বাবে 8 টকা আৰু তাৰ পিছৰ দূৰত্বৰ ভাড়া প্ৰতি কিলোমিটাৰত 5 টকা প্ৰথম কিলোমিটাৰৰ হিচাপ হ'ব 8 টকা কৰি মানে 8 টকা আৰু তাৰ পিছত বাকি যিমান কিলোমিটাৰেই হওক প্ৰতি কিলোমিটাৰত 5 টকাকে দিব লাগিব অতিক্ৰম কৰা দূৰত্ব x কিলোমিটাৰ তাৰ মানে মুঠ দূৰত্বটো x কিলোমিটাৰ আৰু মুঠ ভাড়াটো y টকা হিচাপে ধৰি এই তথ্যৰ ভিত্তিত ৰৈখিক সমীকৰণ এটা লিখিব লাগে আৰু ইয়াৰ লেগ অংকন কৰিব লাগে তেম প্ৰথমতে অতিক্ৰম কৰা দূৰত্ব তাৰ মানে মুঠ দূৰত্ব x কিলোমিটাৰ আৰু মুঠ ভাড়া y টকা বুলি ধৰি ললো তে হিচাপটো কেনে কোৱা হ'ব মুঠ ভাড়াটো কেনেকৈ পাম আমি টেক্সিত উঠাৰ পিছত আমাৰ হিচাপটো হ'ব এনেকুৱা ধৰণৰ যে প্ৰথম কিলোমিটাৰৰ ভাড়াটো বেলেগকৈ দিম আমি প্ৰথম কিলোমিটাৰৰ ভাড়া তাৰ লগত প্লাছ বাকী কিলোমিটাৰ বাকী কিমান মুঠ গৈছিল মানুহজনে এক্স কিলোমিটাৰ তেতিয়াহ'লে তাৰে পৰা এক কিলোমিটাৰ এইফালে আহি গ'ল এক কিলোমিটাৰৰ ভাড়া এটা বেলেগকৈ দিয়া হৈছে 8 টকাকৈ এইটো এক কিলোমিটাৰৰ ভাড়া দিব লাগিব তে বাকী যিমান কিলোমিটাৰ থাকিল মুঠ এক্স আছিল এক্সৰ পৰা ওৱান মাইনাছ হ'ল সেই কিলোমিটাৰৰ ভাড়া এই ভাড়াখিনি হ'ব আমাৰ কিমান কৰি 5 টকা কৰি হ'ব প্ৰতি কিলোমিটাৰত 5 টকা কৰি হ'ব আৰু এই দুটাক যেতিয়া আমি প্লাছ কৰিম প্লাছ কৰিলে মুঠ যিটো ভাড়া মানুহজনে দিছে মুঠ ভাড়া কিমান দিছিল আমাৰ ওৱাই টকা দিছে গতিকে এইখিনি যদি আমি সমীকৰণ হিচাপে লিখোঁ তেতিয়াহ'লে কি হ'ব আমাৰ ওৱাই ইকুৱেল টু 8 প্লাছ এক্স মাইনাছ ওৱান ইনটু 5 ওয়াইটো হৈছে মুঠ ভাড়াটো কিমান 8 টকা প্ৰথম কিলোমিটাৰৰ আৰু বাকী কিলোমিটাৰৰ 5 টকাকে ভাড়াতে এইখিনি আমি সমাধা কৰো সমাধা কৰিলে কি হ'ব আমাৰ ইয়াৰে ওয়াই ওয়াই ইকুৱেল টু 8 আৰু এইফালে হৈ গ'ল আমাৰ 5 এক্স আৰু এইটো পূৰণ কৰিলে হ'ব মাইনাছ 5 তেতিয়াহ'লে আমাৰ ইয়াৰে যিটো সৰল আকৃতিৰ সমীকৰণ হ'ব সেই সমীকৰণটো কিমান হ'ল আমাৰ 5x 8 মাইনাছ 5 অথল 3 আৰু বাওঁফালে y আছে এইটোক যদি আমি প্ৰামাণিক ৰূপত লৈ আহোঁ 5x মাইনাছ y yটো এইফালে লৈ আহিলোঁ আমি মাইনাছ y প্লাছ 3 আৰু ইকুৱেল টু 0 এইটো হৈ গ'ল আমাৰ সমীকৰণটো যিটো আমাৰ টেক্সি ভাড়াৰ কাৰণে দূৰত্ব আৰু ভাড়াৰ সম্পৰ্ক যিটো দিয়া আছে তাৰ কাৰণে সমীকৰণ এতিয়া ৰৈখিক সমীকৰণ লিখা এইখিনি লিখিলোঁ ইয়াৰে লেগ অংকন কৰিব লাগে লেগ অংকন কৰিম এতিয়া আমি সমীকৰণটো হ'ল আমাৰ এইটো সমীকৰণ বা এইটো হিচাপে লিখি আমি কৰিব পাৰোঁ তেতিয়াহ'লে আমাৰ প্ৰথমতে সমীকৰণটো লিখি লওঁ আমি সমীকৰণটো হ'ল 5x - y + 3
ইয়াক যদি আমি y equal to 5x plus 3 লিখু অর্থাৎ বাও ফালে y টো রাখিলু আৰু হো ফালে বাকি যিখিনি অংশ আছে আমি হো ফালে লিখিলু তেতিয়ালে ইয়াৰ পৰা আমি কি পাম তালিকা এটা বনাব পাৰিম তালিকাত প্ৰথমতে আমি হো ফালে x যেতু আছে x ৰ মান লম ইয়াতে x ৰ মান প্ৰথমতে 0 ললু তেতিয়ালে এই অংশটো আমাৰ 0 হৈ গল থাকি গল অকল 3 y ৰ কাৰণে পাৰো 3 x ৰ কাৰণে আমি minus 1 লৈছো দ্বিতীয় মানটো ইয়াতে minus 1 ত minus 5 plus 3 minus 2 হৈ গল আৰু তৃতীয়তে আমি x ৰ কাৰণে minus 2 ললু ইয়াতে minus 2 তেতিয়ালে এটো হৈ গল minus 10 minus 10 হৈ গল plus 3 minus 7 এই তিনিটা বিন্দু আমি পালো প্ৰথম বিন্দুটো হৈ গল আমাৰ 0 3 দ্বিতীয়টো হৈ গল আমাৰ minus 1 minus 2 তৃতীয়টো হৈ গল minus 2 minus 7 এতে এই বিন্দু গৈটা বহুৱাই আমি কি কৰিম এটা লেগ অঙ্কন করিম প্রথমতে আমি অক্ষ দুডাল লৈ লৈছো অক্ষ দুডালত নির্দিষ্ট একক বর আমি আকি লৈছো নির্দিষ্ট দূরত্ব যোগ বিলাক লোৱাৰ পিছত আমি বিন্দু বিলাক বহুৱাম প্রথম বিন্দুটো হৈছে আমাৰ 03 03 বিন্দুটো কোনটো হল আমাৰ এইটো 03 বিন্দু এটো হৈ গল আমাৰ 03 বিন্দু তার পিছত দ্বিতীয় বিন্দুটো হৈ গল আমাৰ minus 1 minus 2 minus 1 minus 2 তলৰ ফালে আহিব এটো বিন্দু হৈ গল আমাৰ minus 1 minus 2 তৃতীয়তে আছে minus 2 minus 7 minus 2 এইফালে আৰু তলৰ ফালে যাব minus 7 এটো গতিকে এই তিনিটা বিন্দু আমি পাই গলো এতিয়া বিন্দু তিনিটাক আমি এডাল ৰেখাৰে সংযোগ কৰি দিও সংযোগ কৰি দিয়াৰ লগে লগে আমাৰ যেটো আকিবলগিয়া লেক আছিল এই লেকডাল আমি পাই গলো তার পিছত আৰু এটা গণিত লৈছো আমি 5 নম্বৰত কি আছে তলত দিয়া বিকল্প পৰৰ পৰা সমীকৰণ এটা বাছনি কৰা যিটো লেক তলত দিয়া আছে লেক দিয়া আছে আমাক লেক দিয়া আছে ইয়াৰে লেকডালৰ সমীকৰণ লাগে আমাক এতিয়া সমীকৰণ দিয়া নাই তে লেকডালৰ পৰা আমি যি তিনিটা বিন্দু দিয়া আছে এই এটা বিন্দু দিয়া আছে আৰু এই এটা বিন্দু দিয়া আছে আমাৰ আৰু এই এটা বিন্দু দিয়া আছে এইটো তাৰমানে তিনিটা বিন্দুৰ এটা হল minus 1 plus 1 এটা হৈছে 0 0 আৰু এটা হৈছে 1 minus 1 এতিয়া বিন্দুবোৰৰ পৰাই আসলতে আমি সমীকৰণটো উলিয়াব লাগিব বিন্দুবোৰৰ মাজত সম্পৰ্ক আৰু ইয়াতে যিকেইটা আমাক অপচন দিয়া আছে ইয়াতে যিকেইটা আমাৰ সমীকৰণ দিয়া আছে সেই সমীকৰণৰ লগত আমি মিলাই চাব লাগিব প্ৰথমতে আমি মিলাই চাও সমীকৰণ এটা আছে y equal to x y equal to x মানে y ৰ মান আৰু x ৰ মান সমান হ'ব লাগিব কিন্তু ইয়াতে এই মানটোৰ বাহিৰে 0 0 ৰ বাহিৰে বাকি মানবিলাক কিন্তু y আৰু x ৰ সমান নহয় minus 1 1 1 minus 1 এনেকুৱা মান দিয়া আছে এইটো আমাৰ নহব এই সমীকৰণ এইটো সমীকৰণ এই লেগডালৰ সমীকৰণ নহব দ্বিতীয়টো চাও x plus y equal to 0 তা মানে মান দুটাক যদি আমি প্লাস কৰি দিও 0 হ'ব লাগিব তেইটো প্ৰথম বিন্দুটোৰ কাৰণে হয় আমাৰ 0 হয় এই দুটাকো যোগ কৰিলে 0 হয় আৰু এই দুটাকো যোগ কৰিলে 0 হয় অৰ্থাৎ এই লেগডাল এই তিনিটা বিন্দুৰ মাজৰে গৈছে ইয়াৰ সমীকৰণ হ'ব তেতিয়ালে আমাৰ x plus y equal to 0 আৰু বাকী ইয়াতে জীৱৰ সমীকৰণ দিয়া আছে যেনে y equal to 2x এইটোও নহব আমাৰ আৰু এটা 2 plus 3y equal to 7x এইটোও নহব আমি চাব লাগিব কোনটো সমীকৰণে এই তিনিওটা বিন্দু সিদ্ধ কৰে যিকোনো এটা বা দুটা সিদ্ধ কৰিলে নহব যিমান কেইটা বিন্দু আছে প্ৰত্যেকটোকে সিদ্ধ কৰিব লাগিব আৰু সেইটো কৰে কেৱলমাত্ৰ আমাৰ এইটোৱে আৰু বাকী এইবোৰে আমাৰ সিদ্ধ নকৰে এইবোৰে সিদ্ধ নকৰে তাৰমানে আমাৰ ৰেখাডালৰ সমীকৰণ হৈ গ'ল x plus y equal to 0 তেতিয়ালে আমি ইয়াতে সমাধানত প্ৰতিটো বিন্দুৰ বাবে x plus y equal to 0 তাৰমানে প্ৰত্যেকটো বিন্দুৰ কাৰণে x আৰু y প্ৰথম ভেলুটো x দ্বিতীয় ভেলুটো y প্লাস কৰিলে 0 হয় গতিকে সমীকৰণ হ'ব x plus y equal to 0
তার পিছত আৰু এটা গণিত আছে আমাৰ যদি এটা স্থিৰ বল প্ৰয়োগ কৰাৰ ফলত কোনো এটা বস্তুয়ে কৰা কাৰ্য বস্তুটোৰ অতিক্ৰম কৰা দূৰত্বৰ সমানুপাতিক হয় তাৰ মানে ইয়াতে অতিক্ৰম কৰা দূৰত্বৰ সমানুপাতিক কাৰ্যটো অতিক্ৰম কৰা দূৰত্বৰ সমানুপাতিক আৰু বল এটা স্থিৰ বুলি কৈছে তিনিটা কথা ইয়াতে দিয়া আছে এটা হৈছে বল যেটো স্থিৰ বা ফিক্সড এটা হৈছে আমাৰ কাৰ্য আৰু এটা হৈছে আমাৰ এইটো হৈছে আমাৰ দূৰত্ব এই তিনিটা পদ ইয়াতে আছে তেনেহলে এই তথ্য দুটা চলকযুক্ত ৰৈখিক সমীকৰণ তাৰে প্ৰকাশ কৰাই এই তথ্যখিনি আমি এটা সমীকৰণত প্ৰকাশ কৰিব লাগিব স্থিৰ মানটোক আমি 5 হিচাপে লৈ সমীকৰণটো বনাম আৰু ইয়াৰ পৰা লেখ এডাল অংকন কৰিব লাগিব আৰু লেখৰ পৰা বস্তুটোয়ে কৰা কাৰ্য কিমান হ'ব উলিয়াব লাগে যেতিয়া অতিক্ৰম কৰা দূৰত্বটো আমাক দিয়া থাকিব যেনে অতিক্ৰম কৰা দূৰত্ব যদি 2 একক হয় তেতিয়া কাৰ্য কিমান হ'ব আৰু অতিক্ৰম কৰা দূৰত্ব যদি 0 হয় তেতিয়া কাৰ্য কিমান হ'ব এখিনি কৰিব লাগে আমাৰ তে আমি প্ৰথমতে ধৰি ললো বল যেটো নেকি আমাক স্থিৰ বুলি কৈছে এটুক আমি কে বুলি ধৰি ললো কাৰ্যটোক আমি ওয়াই বুলি ক'লো আৰু দূৰত্বটোক আমি x বুলি ক'লো এই তিনিটা পদ যেহেতু আছে এটা হল স্থিৰ হেতু k বুলি লৈছো কাৰ্যক y বুলি লৈছো আৰু দূৰত্বক আমি x বুলি লৈছো তে সমানুপাতৰ যেটো ধাৰণা আমাৰ যে ইয়াতে কাৰ্যটো অতিক্ৰম কৰা দূৰত্বৰ সমানুপাতিক কাৰ্য মানে হৈছে আমাৰ y কাৰ্য মানে হৈছে আমাৰ y এই y সমানুপাতিক আমাৰ কার এক্সৰ সমানুপাতিক এতিয়া এই সমানুপাতিক যেহেতু আমি আগতে পাইছো সমানুপাতিকটুক যদি আমি সমান কৰিব লাগে তেতিয়া কি লাগিব আমাৰ এটা ধ্ৰুবক লাগিব কে আৰু এটো তেতিয়া সমান হৈ যাব কে এক্স তে ওয়াই ইকুয়াল টু কে এক্স হৈ গ'ল তে ইয়াতে ওয়াই ইকুয়াল টু কে এক্স আৰু কে ৰ মানটো আমাক 5 বুলি কৈয়ে দিছে যদি কে ৰ মানটো 5 হয় 5 যদি বহুৱাম আমি কি হ'ব y 5x কে ৰ জায়গাত আমি কি কৰি দিলো 5 বহুৱাই দিলো তেলে এটো আমি দুটা চলকযুক্ত এটা সমীকৰণ পাই গলো যিটো নেকি আমাৰ প্ৰশ্নত কোৱা যিখিনি তথ্য এই তথ্যৰ পৰা আমি এই সমীকৰণটো পালো এতিয়া ইয়াৰ পৰা কি কৰিব লাগিব ইয়াৰ পৰা আমি লেখ অঙ্কন কৰিব লাগিব এই সমীকৰণটোৰ পৰা তে লেখৰ কাৰণে আমি প্ৰথমতে ইয়াৰ কি কৰিম তালিকা এখন প্ৰস্তুত কৰিম তে তালিকা এইখন আমাৰ ইয়াতে সোফালে আমাৰ এক্সৰ ভেলুটো আমি বহুৱাম নিজৰ ইচ্ছা মতে এক্সৰ ভেলু 0 1 মাইনাস 1 ইত্যাদি বহাইছো 0 বহাৰ লগে লগে ইয়াতে ওয়াইৰ ভেলু 0 হ'ব ইয়াতে 1 যদি বহাও 5 into 1 এটো হৈ গ'ল 5 আৰু মাইনাস 1 বহুৱালে মাইনাস 5 তেতিয়া আমি তিনিটা বিন্দু পাই গলো বিন্দু তিনিটা হল প্ৰথম বিন্দুটো হৈছে আমাৰ 0 0 দ্বিতীয় বিন্দুটো 1 5 আৰু তৃতীয় বিন্দুটো মাইনাস 1 মাইনাস 5 এই বিন্দু তিনিটাক এতিয়া আমি লেখ কাগজত বহুৱাম প্ৰথমতে আমি অক্ষ দুডাল টানি লৈ একক বৰ্ডি লৈছো নিৰ্দিষ্ট দূৰত্ব বৰ্ডে পাই লৈছো আমাৰ অক্ষ দুডালৰ ওপৰত এতিয়া প্ৰথম বিন্দুটো আছে আমাৰ 0 0 0 0 মানে মূল বিন্দুটো এইটো আমাৰ মূল বিন্দু এই মূল বিন্দুটো হৈছে আমাৰ 0 0 এই প্ৰথম বিন্দুটো লৈ ললো আমি দ্বিতীয় বিন্দুটো কি আছে আমাৰ 1 5 1 2 x ৰ ঘৰত 1 5 ওপৰৰ ফালে এইখিনি মানত আমাৰ এটা বিন্দু হ'ব এইটো হৈ গ'ল আমাৰ 1 5 আৰু তৃতীয়টো হৈ গ'ল আমাৰ মাইনাস 1 মাইনাস 5 এই বিন্দুটো মাইনাস 1 মাইনাস 5 এইফালে মাইনাস 1 আৰু তলৰ ফালে মাইনাস 5 বিন্দু তিনিটা পাই গলো আমি এতিয়া এই বিন্দু তিনিটাক আমি সংযোগ কৰি দিম এডাল ৰেখাৰ দ্বাৰা এইটো আমাৰ উলিয়াব লগা যেটো সমীকৰণ আছিল সমীকৰণৰ লেখ এতিয়া আমাক কৈছে যে যদি দূৰত্ব যদি আমাৰ 2 হয় প্ৰথম গণিতটো দিয়া আছিল দূৰত্ব 2 একক দূৰত্ব মানে আমাৰ এইফালে এক্সৰ মানটো দূৰত্ব এক্সৰ ঘৰত দূৰত্ব ইয়াতে যদি আমি 2 লওঁ তেতিয়াহ'লে লেখডালৰ ওপৰত যোৱা কৰি আমি এডাল ৰেখা যদি এনেকৈ আমি অংকন কৰি দিওঁ তেতিয়াহ'লে ৰেখাডালে ক'ত কাটিব যিটো বিন্দুত কাটিব সেই বিন্দুটোৰ পৰা আমি ৱাইৰ মানটো পাম তে প্ৰথমতে আমি 2 এককত এডাল লম্ব ৰেখা টানি দিলোঁ আৰু লম্ব ৰেখাডালে ইয়াতে কাটিছে আমাৰ এই বিন্দুটোত কাটিলে আৰু এই বিন্দুটো স্থানাংক ৱাই স্থানাংকটো কি হ'ল লগত মিলিলে আমাৰ
10 অর লগত মিলিল গতিকে আমি x অর মান যেতিয়া আমি 2 মানে x অর মান অর্থাৎ দূরত্ব যেতিয়া আমার 2 একক হৈ গল তেতিয়া y এর কারণে আমি কিমান পালো আমি y এর কারণে আমি 10 পাই গল তেতিয়া হলে আমি y এর ভ্যালু টু পালো x = 2 হলে y = 10 আৰু দ্বিতীয়টো আছিল আমাৰ দূৰত্ব 0 দূৰত্ব 0 মানে ইয়াতে এনেকুৱা অৱস্থাত যদি দূৰত্ব নাই তেতিয়া হলে আমাৰ কাৰ্য নাই দূৰত্ব নাই মানে কাৰ্য নাই অৰ্থাৎ x 0 y 0 তেনেকুৱা অৱস্থাত কি হল আমাৰ y ৰ ভ্যালু 0 হৈ গল অৰ্থাৎ যদি দূৰত্ব অতিক্ৰম নকৰে তেতিয়া হলে কাৰ্য কৰা নবুজাব এইটো হৈ গল আমাৰ তাৰ পিছত আৰু এটা গণিত আছে এটো হৈছে এখন স্কুলৰ নবম শ্ৰেণীৰ দুজন ছাত্ৰী জামিনী আৰু ফাতিমা একেলগে ভূমিকম্পত আক্ৰান্তসকলৰ বাবে প্ৰধানমন্ত্ৰী সাহায্য পুঁজিলৈ 100 টকাৰ বৰঙণি আগবঢ়ালে 100 টকাৰ বৰঙণি 100 টকা দিছে দুইজনে মিলি 100 টকা দিছে কোনে কোনে জামিনী আৰু ফাতিমাই মিলি 100 টকা দিছে কোনে কিমান টকা দিছে এটো আমি নাজানো সেই কারণে জামিনীর টকা আর ফাতিমার টকা এই টকা দুটো আমি ধরি লব লাগিব আর এই তথ্য সিদ্ধ করার একটা সমীকরণ বানাব লাগিব আর লেখ অঙ্কন করব লাগিব তো প্রথমতে আমি কি করিম দুজনে দিয়া টকাটু আমি ধরি লম ধরি লইছো জামিনীর বরঙণি x টকা আর ফাতিমার বরঙণি y টকা জামিনীয়ে দিলে x টকা আর ফাতিমাই দিলে y টকা আর এই x আৰু y দুজনৰ মিলি 100 টকা গতিকে আমাৰ প্ৰশ্নত কোৱা মতে x + y = 100 ইয়াক যদি আমি y ৰ ভ্যালুটো যদি অলাই লও y = কি হৈ যাব 100 - x ইয়াৰ পৰা তালিকা এখন আমি প্ৰস্তুত কৰি লও তালিকাত সফালে আমাৰ x আছে x ৰ মান বহাইছো x ৰ মান আমি 50 লৈছো x ৰ মান 50 মানে ইয়াতে কোনে দিলে জামিনীয়ে 50 টকা দিলে তেতিয়ালে ফাতিমাই কিমান দিব ফাতিমায়ো নিশ্চয় 50 টকা দিব লাগিব কারণ মুড ভ্যালুটো হব লাগিব 100 টকা ঠিক তেনেকে যদি জামিনীয়ে 40 টকা দিছে তেতিয়ালে ফাতিমাই 60 টকা দিব লাগিব তেতিয়ালে 100 টকা হব আৰু ঠিক তেনেকে যদি জামিনীয়ে 60 টকা দিছে তেতিয়ালে ফাতিমাই 40 টকা দিব লাগিব অর্থাৎ দুজনৰ মিলি প্ৰতি ক্ষেত্ৰতে 100 টকা হ'ব লাগিব তে আমি এই ধৰণে বহুৱাই আমি তিনিটা বিন্দু পাই গলো আৰু এই বিন্দুবোৰত আমাৰ কি কি আছে 50 50 প্ৰথম বিন্দুটো হৈ গ'ল আমাৰ 50 50 অর্থাৎ x ৰ কাৰণেও 50 y ৰ কাৰণেও 50 দ্বিতীয় বিন্দুটো হ'ল আমাৰ 40 60 অর্থাৎ x ৰ কাৰণে 40 y ৰ কাৰণে 60 আৰু তৃতীয় বিন্দুটো হৈ গ'ল আমাৰ 60 40 মানে x ৰ কাৰণে 60 y ৰ কাৰণে 40 তে এই বিন্দু কেইটা আমি কি কৰিম লেখ কাগজত বহুৱাম তাৰ কাৰণে আমি লেখ কাগজ টানি লৈছো ইয়াতে লেখ কাগজৰ প্ৰথম চকটো অকল লৈছো বাকী চকবিলাক লোৱা নাই কাৰণ বিন্দুবিলাক সব ধনাত্মকেই আছে আমাৰ সেই কাৰণে লোৱা নাই ইয়াতে সফালে আমাৰ 100 লৈকে দেখুৱাই দিয়া হৈছে আৰু প্ৰত্যেক ঘৰত এককবিলাক আমি 10 10 কে লৈছো ইয়াতে আৰু এইফালেও আমি ওপৰৰ ফালেও 10 10 কে লৈছো তে প্ৰথমটো হৈছে আমাৰ 50 50 50 50 বিন্দুটো বহুৱাও আমি এটো হৈ গ'ল আমাৰ 50 আৰু এইফালে 50 তাৰ মানে এইফালে 50 আহিল আমাৰ ওপৰৰ ফালে 50 গ'ল এইফালে 50 এইফালে 50 এটা বিন্দু আহি গ'ল আমাৰ তার পিছৰ বিন্দুটো আছে আমাৰ 40 এইফালে হৈছে আমাৰ 40 আৰু এইফালে হৈ গ'ল আমাৰ 60 এইটো 40 60 বিন্দু আৰু তার পিছৰটো আছে আমাৰ 60 40 তাৰ মানে এইফালে আহি গ'ল আমাৰ 60 আৰু এইফালে আহি গ'ল 40 এনেকে তিনিটা বিন্দু আমি পাই গলো তিনিটা বিন্দুক আমি সংযোগ কৰি দিও সংযোগ কৰি দিলে এটা ৰেখা ৰেখাডালে আমাৰ x অক্ষ আৰু y অক্ষ নিৰ্দিষ্ট বিন্দুত কাটিছে গতিকে এইটোৱে হৈছে আমাৰ উলিয়াব লগা সমীকৰণটোৰ লেখ লেখ অংকন কৰিব দিছিল এই সমীকৰণটোৰ লেখ আমি আঁকিলো এতিয়া এইখিনি কৰাৰ পিছত আমাৰ মোটামুটি অনুশীলনীৰ গণিত আটাইকেইটা কৰা হ'ল ইয়াৰে কৰি যোৱা গণিতবোৰৰ একেধৰণৰ দুটামান হোমওয়ার্ক দিয়া হৈছে প্ৰথমটো আছে 2 3 বিন্দুৰে যোৱা দুডাল ৰেখাৰ সমীকৰণ লিখিব লাগে আৰু এনেকুৱা কিমান ৰেখা আছে আৰু কিয় এনেকুৱা ধৰণৰ গণিত এটা কৰা হৈছিল তাতে বিন্দুটো বেলেগ আছিল ইয়াতে বিন্দুটো বেলেগ আছে বাকিখিনি একেই
আর দুই নম্বরত আছে যদি 3 2 বিন্দু 2 2y ইকুয়াল টু ax প্লাস 5 সমীকরণটোর লেগডালের উপর থাকে এর মান উলিয়াব লাগে এনেকো আমি এটা করেছিল তাতে বিন্দু 2 আর সমীকরণটো বেলেগ আছিল অল্পমান বেলেগ আছিল আর এনেকুয়া ধরনের করা হয়েছে ইয়ার পর এর মান উলিয়াব লাগে এই দুটা হোমওয়ার্ক নিশ্চয় তোমালোকে ঘরত করিব পারিবা আর যদি কিবা অসুবিধা আছে বুঝি পোৱা তেতিয়াহলে কমেন্টস করলে নিশ্চয় ইয়ার উত্তর দিয়া হব আজির কারণে ক্লাসটা আমি ইয়াতে শেষ করলো ধন্যবাদ।